কালি আমি 12টার পিছত ডিজেল নিছো, হ্যাঁ 5000 টাকা, 5000 টাকা ডিজেল নিছো। ডিজেলটো যেতিয়া নিছো তেতিয়া মানে আমি ভতিজাকটো কৈছো যে ডিজেলটো যে আনিলা, ডিজেলটো কেনেকা, ক ভালেই। যেতিয়া ঢালিছো তেতিয়া ডিজেলটো একদম মানে চাপৰ নিচিনা হৈছে পানী। এতিয়া গাড়ীটো খেতিত হাল মাৰি আছো, ৰাতিপুৱা গাড়ীটো খেতিত বহি গৈছে, ষ্টাৰ্ট নহয়। এতিয়া আমাৰ মেকানিক আহিছে, মেকানিক আহি পেলাই কৈ আছে যে পাম্পটো বহি গ'ল, নতুন গাড়ী আমাৰ কোৰেল গাড়ী। এতিয়া মেনেজাৰ আহি পেলাই কৈছোঁ, মেনেজাৰে নামানে, তেলত পানী খালি, কিমান টকা তেল আছিলে? 5000 টকা তেল। কোনে কোনে নিছিল তেল? আপুনি অকলে না আৰু কোনোবা নিছিল? না আমি নিছোঁ আৰু হৰি ভাইটি নিছে। দুইজনৰ তেলতে পানী? অঁ দুইজনৰ তেলতে। আমাৰটোতো মানে কি কৰিম আৰু, আমাৰটো খেতিতে আছে, আনা নাই। এতিয়া তেল নিবলৈ আহিছোঁ, আকৌ যে 5000 টকা লৈ আহিছোঁ তেল নিম বুলি, এতিয়া আহি পালোঁ যে সৰু ভাইটি লৈ আছে, কওঁ আমাৰ দাদা তেল জিনিছিলে কেনেকৈ হৈছে, কি কৈ আছে, ক তেলটো আমাৰটো পানী ওলাইছে, কালিতো আমাৰটো পানী ওলাইছে, আমি একো পোৱা নাই, তো আনিছোঁ যদি ভালেই হৈছে। মেনেজাৰ আহি পেলাই কৈছোঁ, কোৱাৰ পিছত মেনেজাৰে কৈছে আমাৰ তেলটো ওলাই আন, আনি পেলাই চাওঁ তেলটো কেনেকৈ হয়। পিছত মেনেজাৰ ওলাইছে দুইটা তেল একেই ওলাইছে, সেইটোও পানী মেনেজাৰৰ যিটো দিপৰ ওলাইছে। এতিয়া কি বিচাৰে আপোনাৰ? এইটো আমাৰ এই উপযুক্ত বিচাৰ চাওঁ, এইটো কি কৰে, দিপুৰ নাম হেৰি আছিল, ৰিলায়েন্স কোম্পানী চাৰিআলি, আমাৰ ক্ষতিপূৰণ দিব লাগিব গাড়ীখন যে বেয়া হৈ আছে। মালিক কোন হয় তেল ডিপুটোৰ? মালিক কোন হয় তেল ডিপুটোৰ? মালিক হেৰি আব্দুল্লাহ ডক্টৰ হয়। আমি কালি ইয়াৰ পৰা 6000 টকা তেল নিছিলোঁ ডিজেল, নি পেলাই গাড়ীত ঢালিছোঁ ৰাতিপুৱা, ঢালি গাড়ীটো ষ্টাৰ্ট দিছোঁ, তিনি বেছি গ'লে 5-6 মিটাৰমান গ'ল, গৈ ষ্টাৰ্টটো ডাইৰেক্ট বন্ধ হৈ গ'ল। তাৰপিছত এইটো পাম্প এইটো চাইছোঁ, ফিল্টাৰ মিল্টাৰ চাইছোঁ, তেল খুলি চাইছোঁ পানী ওলাইছে। তাৰপিছত গোটেইকেইটা তেল মই খালী কৰিছোঁ, খালী কৰি ইয়াত লৈ আহিছোঁ, আৰু আমাৰ গাড়ীৰ যিটো পাম্প আছে পাম্পটো গুচি গ'ল, ফিল্টাৰটো দুইটা গুচি গ'ল, এইবিলাকৰ যিটো ক্ষতিপূৰণ হৈছে এইটো আমাৰ ইয়াৰ ৰিলায়েন্সৰ পৰা দিব লাগিব। পানী ওলাইছে, ডাইৰেক্ট পানী ওলাইছে। এতিয়া ইয়াৰ পৰা তেল অলপ লৈছোঁ, দুইটা মিক্স কৰিছোঁ, দুইটা এটাই। মেনেজাৰক জনাইছেনে? মেনেজাৰক জনাইছোঁ, পুৰণা মেনেজাৰ যিটো এইটো জনাইছোঁ, সেইটো কৈছে যে টেংকিত পানী আছে। এতিয়া যিটো নতুন মেনেজাৰ আছে তাক কৈছোঁ, সি কৈছে যে সেইটো মেনেজাৰক লৈ আহা, সি কৈছে পানী আছে তেনেহ'লে সেইটো মেনেজাৰক লৈ আহা, মই এইটো দিব নোৱাৰিম। আহিছিল, ইয়াত আহি চাইছে, ইয়াত কৰ্মচাৰী আছে, কৰ্মচাৰী কৈ গৈছে যে পানীটো চাফ কৰিবলৈ, এতিয়া কৰ্মচাৰী ইয়াতো আছে। তাৰমানে তেল টেক্সৰ মানে মালিকৰ দুজনে দুটা কথা কৈছে? অঁ দুজনে দুটা কথা কৈছে, দুই ৰকমৰ কথা কৈছে। অঁ দুই ৰকমৰ কথা কৈছে, পুৰণা যে এজনে কৈছে তলত পানী আছে, এজনে কৈছে টেংকিত পানী আছে, টেংকিত পানী আছে, আৰু এজনে কৈছে পানী নাই, সেইটো মানে মেনেজাৰক লৈ আহা, সি কৈছে যদি পানী আছে তাক লৈ আহা, এনেকুৱা কৈছে। এতিয়া আমাৰ ক্ষতিপূৰণ যিটো হৈছে এইটো দিব লাগিব, আৰু এইটো এনেকুৱা পেট্ৰল পাম্প এনেকুৱা পানী ওলালে এনেকুৱা পেট্ৰল পাম্প বন্ধ কৰিব লাগিব। পানী ওলাইছে ডিজেলৰ পৰা, কি ক'ব আৰু, ইয়াৰ ইয়াৰ ইয়াত আহিছোঁ, এতিয়া মেনেজাৰ পুৰণা মেনেজাৰ যিটো আছে সিও কৈছে টেংকিত পানী আছে, এতিয়া মেনেজাৰে কৈ আছোঁ এইটো মেনেজাৰে নামানে, এইটো কথা মেনেজাৰে কৈছে তাক লৈ আহা, আৰু কৰ্মচাৰী কৈ এইটো তেল দি আছে, কৰ্মচাৰী সুধিছোঁ সিও কৈছে পানী আছে, আৰু যিটো ইয়াত কাম কৰে কৰ্মচাৰীটো তাক কৈ সেইটো মেনেজাৰ কৈ কৈছে যে তই তই তোক 3-4 দিন ধৰি কৈ আছোঁ টেংকিটো চাফ কৰ, পানীটো চাফ কৰ, চাফ কৰ, তই কৰা নাই কিয়, এনেকুৱা কৈ আছে। এতিয়া আমাৰ যে গাড়ীটো বেয়া হৈছে এইটো ক্ষতিপূৰণ দিব লাগিব। কিমানখিনি নিছিলে তেল আপুনি? আমি ইয়াৰ পৰা 6000 টকা তেল নিছোঁ, স্লিপ আছে, পানী